CyberShot কেমেৰাটো আমি আনবক্সিং কৰোঁ আগতে প্ৰথমে আৰু ইয়াৰ এইটো মডেল হৈছে আপোনাৰ W830 ইয়াৰ মডেল হয় আৰু এইটো প্ৰাইচ হৈছে আপোনাৰ 7299 টকা মানে 7300 টকা আৰু অনলাইনত এইটো প্ৰাইচটো আপ ডাউন হৈ থাকে মানে 7 আৰু 8 ভিতৰত ধুনীয়াকৈ এটা পাই যায় আৰু মই ডিসক্ৰিপশন লিংকটো দিম আপোনাৰ পৰা যায় ধুনীয়াকৈ চাব পাৰিব আৰু এইটো ধুনীয়াকৈ পেকেজিং পঠাই দিছে আৰু ফ্ৰেন্ডছ এইখন হৈছে কেছ মেমো ইয়াৰ আৰু লগৰ এটা আপোনাৰ পাউচ দিছে আপোনাৰ কেমেৰাটো ক'ত কেৰি কৰি লৈ যাবৰ কাৰণে এইটো দাম হৈছে 360 টকা আৰু এইটো 16 GB মেমৰি কাৰ্ড ইনসাইড ভিতৰত দিয়া আছে আৰু এইটো 20.1 মেগাপিক্সেল ইট ইজ অপটিকেল জুম 25 mm ওয়াইড এংগেল আপুনি চলাব পাৰে তাৰপিছত আপোনাৰ HD ভিডিও 720 পিক্সেল আপুনি ৰেকৰ্ডিং কৰিব পাৰে ওয়াইড এংগেল লেন্স সৰি তাৰপিছত এইটো আছে দাম হৈছে জানুৱাৰী 2019 হেৰি কৰি বনাইছে আৰু 8690 টকা ইয়াৰ প্ৰাইচ হয় আৰু এইটো খুলি দিম আগত আৰু ফ্ৰেন্ডছ মই ভয়েস ডাবিং কৰি আছোঁ তেতিয়া মানে ক'ব পৰা নাই তেতিয়া কোৱা নাছিলোঁ সেইকাৰণে মই অলপ উল্টা পাল্টা হ'ব পাৰে তাৰ বাবে মই ক্ষমা বিচাৰিছোঁ তো অলপ খুলি চাওঁ এইটো আৰু এইখন হৈছে আপোনাৰ খোলাৰ লগে 16 GB এখন মেমৰি দেখা পালোঁ এইখন হৈছে 16 GB মেমৰি ইয়াৰ লগত আৰু তেওঁলোকে কোৱা মতে এখন 8 GB আছিলে 8 GB দিয়া কথা আছে কিন্তু এখন 16 GB দিছে কাৰণ ফ্ৰেন্ডছ এটা 8 কেতিয়াবা 16 GB দি দিয়ে তাতে আপোনাৰ ৰিবুট পৰিছিলে নিশ্চয় গম পাব তাতে আপোনাৰ তেওঁলোকে কৈছে যে 8 GB এখন দিয়া কেমেৰাটো এখন 16 GB হয় তো Sony হয় এখন 16 GB তাৰপিছত ভিতৰত আৰু আপোনাৰ এখন আছে ওয়াৰেন্টি কাৰ্ড হয় 2 বছৰৰ Sony ফালৰ পৰা 2 বছৰৰ ওয়াৰেন্টি দিয়ে এখন আছে ইউজাৰ গাইড আৰু ভিতৰত আপোনাৰ ভিতৰত পিনে এখন হৈছে আপোনাৰ কেমেৰাটো মানে হেৰি লগাবৰ কাৰণে আৰু এটা চাৰ্জাৰ হয় আৰু Sony পৰা এডাপ্টাৰ হয় এইটো আৰু এটা হৈছে ডাটা কেবল বা ডাটা কেবল চাৰ্জিং দিব পাৰে ল্যাপটপ পিচিত আপুনি ফটোবিলাক শেয়াৰ কৰিব পাৰে আৰু এইটো হৈছে আপোনাৰ Sony বেটাৰীটো 600 mAh হয় ইয়াৰ কেপাসিটি 600 mAh আৰু এতিয়া আমি কেমেৰাটো এইটো হৈছে আপোনাৰ কেমেৰাটো দেখিবলৈ সৰু আছে সাইজটো খালি অলপ সৰু আছে কিন্তু ধুনীয়া হয় আৰু 7 আৰু 7-8 ভিতৰত ধুনীয়া এটা পোৱা যায় বলক এইটো ভিতৰ পিনে আমি সোমাই চাওঁ প্ৰথমে আৰু ইয়াতে আপোনাৰ ওপেন খুলিবৰ কাৰণে সুইচ এটা আছে আৰু লক কৰিব সুইচ আছে আৰু এইটো খোলাল মানে সোমোৱাৰ লগে লগে আপোনাৰ ক্লিক এটা সাউন্ড হ'ব যদি আপোনাৰ যদি বেটাৰীটো ভালকে সোমাইছে আৰু এইখন মেমৰি কাৰ্ড আমি সোমাই দিওঁ আৰু ফ্ৰেন্ডছ ইয়াৰ লগতে কৰিব খুজিছোঁ ইয়াতে আপোনাৰ ওপৰৰ পিনে মাইক্ৰফোন আছে ইণ্টেল স্পিকাৰ আছে তলৰ পিনে টাইপত লগাব পাৰে আৰু 32x ডিজিটেল জুম আছে এই ওপৰৰ পিনে মাইক্ৰফোন আছে এইটো মই আপোনাৰ ইয়াৰ পৰা ভিডিও কৰিও দেখুৱাম আপোনাৰ প্লাস কেমেৰাও আপোনাৰ ফটো তুলি দেখুৱাম কেনেকুৱা হয় জুম কেনেকুৱা হয় প্ৰথমত ইয়াতে আহিছে আপোনাৰ ল্যাঙ্গুৱেজ সিলেক্ট কৰিব লাগে সেইখিনি মই সেট কৰি লওঁ ডেট এণ্ড টাইম আৰু কিবা কিবি আছে সো আপুনি যদি এটা কেমেৰা বিচাৰি আছে 7-8 ভিতৰত ধুনীয়া হয় আমি ল'ব পাৰে আৰু শৰ্ট যদি মুভি বনাই ভিডিও বনাই সো আপুনি ডেফিনেটলি ল'ব পাৰে এইটো আৰু কোবাত যদি আপুনি যদি ক'ত ফুৰিব যায় তেতিয়াও ধুনীয়া হয় এইটো আপুনি বাই কৰিব পাৰে Sony এইটো আপোনাৰ বেনাৰখন আহি গৈছে যোনটো আমি W2 দেখা পাইছে ওপৰৰ পিনে সেইটোতে আছে জুম আউট জুম ইন এটা পাৱাৰ অন অফ আছে কাষত সুইচটো আপোনাৰ ক্লিক কৰিলে ফটো কেপচাৰ হয় সবেজ মই আপোনাক দেখুৱাম আৰু ইয়াৰ ফটো চটো গোটেই ভিডিও দেখুৱাই আছোঁ শৰ্মো है आके पर्दे गिरा के करनी है हमको खता সো হাই ফ্ৰেন্ডছ এটা মই ইয়াৰ জুমটো দেখুৱাই আছোঁ কেমেৰা জুম কেনেকুৱা হয় আৰু ইয়াৰে ইণ্টাৰ মাইক্ৰ এটা আছে ইয়াতে সেই মাইক্ৰ দ্বাৰা এইটো ৰেকৰ্ডিং হৈ আছে তো আপোনাৰ এটা টাৱাৰ খুঁটি আছে দূৰত আছে তো মই এই জুম কৰি আছোঁ যোনটো ইয়াৰ অপটিকেল জুম হয় আৰু এইটো হৈছে ইয়াৰ অপটিকেল 8x জুমটো এইটো হৈছে আৰু ডিজিটেল জুম হৈছে 32x তো মই ডিজিটেল জুম কৰি দেখুৱাই আছোঁ তাৰ ভিতৰত এইটো হৈছে ফুল জুম ইয়াত আৰু আপোনাৰ টাইপড হ'লে বেছি ভাল হয় যে লৈ নাথাকে বস্তুটো
মই যোনটো কমাই দেখুৱাই আছো তো অলপ জুম কৰি দেখুৱাই ফুল জুম সো মানে মোটামুটি ঠিকে আছে আৰু ফ্ৰেন্ডছ ধন্যবাদ ভিডিঅ'টো চোৱাৰ বাবে আপোনাৰ মূল্যৱান সময়খিনি দিয়াৰ বাবে